ফ্রেন্ডসকল, আপনাদের হোয়াটসঅ্যাপত কোনো এটা বস্তু পঠাইছে, কিন্তু পঠোৱাৰ পিছত কিছুমান সময় দেখা গৈছে কিছু হোয়াটসঅ্যাপ চলোৱা ব্যক্তিক যে আপুনি যে বস্তুটো পঠাইছে কিন্তু সেইটো চিন হোৱা নাই, তথাপি কিন্তু আপোনাৰ বস্তুটো চাইছে। তো এই যেটো প্ৰবলেম আৰু এই প্ৰচেছটো যদি আপুনি চলাব খোজে, তেনেক্ষেত্ৰত আপুনি এই ভিডিঅ' চাই আপুনি চলাব পাৰিব। ধৰকচোন, আপোনাক কোনো এটা বস্তু পঠাইছে, আপুনি সেই বস্তুটো চাইছে, কিন্তু যিজনে পঠাইছে সেই কিন্তু দেখিব নোৱাৰিব যে আপুনি চাইছে না নাই। তো ফ্ৰেণ্ডসকল, এই প্ৰচেছটো আপোনালোকে চলাবলৈ হ'লে আপোনালোকে হোৱাটছএপত যাব লাগিব। তো ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাই থাকক, আপোনালোকে সম্পূৰ্ণভাৱে আপোনালোকক দেখুৱাই আছোঁ। ফ্ৰেণ্ডসকল, আপোনালোকে প্ৰথমতে আপোনাৰ হোৱাটছএপত আপুনি সোমাই যাব। সোমাই যোৱাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব। অহাৰ পিছত আপোনালোকে এই থ্ৰী ডটত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ছিটিঙত সোমাই যাব। ফ্ৰেণ্ডসকল, ছিটিঙত সোমাই যোৱাৰ পিছত আপোনালোকে একাউণ্ট অপশ্যনটো আপোনালোকে ইয়াত দেখিব পাৰিছে, এইটো অপশ্যনত আপুনি ক্লিক কৰিব। তাৰপিছত আপোনালোকে প্ৰিভেন্সি এইটো অপশ্যনত আপুনি ক্লিক কৰিব। প্ৰিভেন্সিত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব পাৰিছে ৰেট ৰিচিপ্ট। চ' ফ্ৰেণ্ডসকল, এইটো অপশ্যন যদি আপুনি ক্লিক কৰি ৰাখে, তেনেক্ষেত্ৰত যদি আপোনাক কোনো ধৰণৰ মেছেজ পঠায় আপুনি চাব পাৰিব, কিন্তু তেওঁ ধৰিব নোৱাৰিব যে আপুনি চাইছে না নাই। আৰু ফ্ৰেণ্ডসকল, এই প্ৰচেছটো যদি আপুনি অফ কৰি ৰাখে, তেনেক্ষেত্ৰত আপুনি যদি কোনো বস্তু কোনো হোৱাটছএপত পঠায়, তেনেক্ষেত্ৰত কিন্তু আপুনি চাব নোৱাৰিব যে সেই বস্তুটো আপুনি যিটো বস্তু পঠাইছে সেই বস্তুটো চাইছে না নাই। চ' ফ্ৰেণ্ডসকল, যদি এনেকুৱা প্ৰচেছ আপোনালোকে চলাব খোজে, তেনেক্ষেত্ৰত আপুনি এইটো অপশ্যন অফ কৰি ৰাখিলে কিন্তু আপুনি সেই বস্তুটো চাইছে না নাই আপুনি সম্পূৰ্ণভাৱে আপোনালোকে ধৰিব পাৰিব। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈকে ইমানেই, ধন্যবাদ।